লখিমপুৰ জিলাৰ অসম অৰুণাচল সীমান্তত হেকিয়াজুলি উচ্চ মাধ্যমিক বিদ্যালয়ত সোণালী জয়ন্তী সমাৰোহ। ঢেকিয়াজুলি উচ্চ মাধ্যমিক বিদ্যালয়ে অতিক্ৰম কৰিলে 50টা বছৰ। লখিমপুৰ জিলাৰ অন্যতম শৈক্ষিক প্ৰতিষ্ঠান ঢেকিয়াজুলি উচ্চ মাধ্যমিক বিদ্যালয় 17, 18, 19 আৰু 20 জানুৱাৰী 2023 চনত চাৰিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচী উদযাপন কৰিব সোণালী জয়ন্তী সমাৰোহ। ইতিমধ্যে প্ৰস্তুতি প্ৰায় তুংগত। বিদ্যালয় পৰিচালনা সমিতিৰ লগতে 20খন উপসমিতিয়ে মূল সমিতিৰ সৈতে ঘনে ঘনে মিলিত হৈছে বৈঠকত। অনুষ্ঠানভাগী সকলো প্ৰকাৰে সাফল্য মণ্ডিত কৰাৰ বাবে বিদ্যালয়ৰ প্ৰাক্তন ছাত্ৰ ছাত্ৰী শিক্ষক শিক্ষয়িত্ৰীৰ লগতে স্থানীয় ৰাইজৰো বিপুল সঁহাৰি। ১৯৭০ চনতে প্ৰতিষ্ঠা হোৱা আমাৰ বিদ্যালয়খনত 50 বছৰ অতিক্ৰম কৰিছে আৰু ইয়াত তাৰে প্ৰস্তুতি চলি আছে। কেনেধৰণৰ প্ৰস্তুতি চলিছে, কি ধৰণে আগবাঢ়িছে? বহুত ভাল লাগিছে, বহুত ধুনীয়াকৈ প্ৰস্তুতি চলি আছে, মিটিং হয় বহুত ধুনীয়াকৈ। দেখিবলৈ কেনেকুৱা এটা পৰিৱেশ? বহুত ভাল লাগে, আমাক শিক্ষাগুৰুৱে বহুত মৰম কৰে, বহুত ধুনীয়াকৈ আমাক শিকায়, আমিও তাৰ পৰা উপকৃত হৈছোঁ, ভাল লাগিছে। ভাল লাগে আৰু নগৰলৈ যোৱাতকৈ ইয়াত ভিতৰুৱা জেগাতে ধুনীয়াকৈ আমাক মানে ছাৰ বাইদেউসকলে আমাক প্ৰশিক্ষণ দিয়ে, ইয়াতো ল'ব পাৰি। নিজৰ একাগ্ৰতাৰ ওপৰত নিৰ্ভৰ কৰে। প্ৰাক্তন ছাত্ৰ ছাত্ৰীসকলে য'তেই আছে তেখেতলোকে যি কৰ্মই কৰি নাথাকক, নিৰ্দিষ্ট সময়ত 17, 18, 19, 20 এই 4টা দিনত তেখেতলোক আহি আমাৰ এই অনুষ্ঠানত পূৰ্ণ সহযোগিতা কৰিবলৈ আমি আপোনালোকৰ এই সংবাদ মাধ্যমৰ জৰিয়তে নিমন্ত্ৰণ জনাইছোঁ। আৰু ইতিমধ্যে দূৰ দূৰণিত থকাসকলে যোগাযোগ কৰি আমাৰ লগত সহায় সহযোগিতাৰ কথা আগবঢ়াইছে আৰু যিসকলে বৰ্তমান সময়ত যোগাযোগ নাই তেখেতলোককো এই আপোনালোকৰ মাধ্যমৰ জৰিয়তে জনাইছোঁ যে পৰৱৰ্তী আমাৰ অনুষ্ঠানৰ সময়ত উপস্থিতি আমি কামনা কৰিছোঁ আৰু ভৱিষ্যত দিনত এই বিদ্যালয় উত্তৰ। ব্যুৰো ৰিপৰ্ট, নাৰদ লাইভ।